সন্মুখীন হল ধুবুৰীৰ এছপি আইপিএছ অপৰ্ণা নটৰাজন। দেৰগাঁৱৰ লাচিত বৰফুকন পুলিচ একাডেমীলৈ বদলি কৰা হল নটৰাজনক। গ্রেপ্তার নকৰাকৈ শিশু আৰু মহিলাক বন্দী, পাঁচ দিন লক আপত ৰখা এছপিক শাস্তিমূলক বদলি। দেৰগাঁৱৰ লাচিত বৰফুকন পুলিচ একাডেমীলৈ তালি টোপোলা বান্ধিছে ধুবুৰীৰ এছপি আইপিএছ অপৰ্ণা নটৰাজনে। 25 মে'ৰ পুৱতি নিশা সূত্ৰপাত হৈছিল ঘটনাৰ। বিলাসীপাৰাৰ ভৈৰৱগঞ্জত থকা ঘৰৰ ভিতৰতে দুৰ্বৃত্তৰ গুলীত মৃত্যু হৈছিল ব্যৱসায়ী বাছেৰ আলীৰ। বাছেৰ আলীৰ ঘাতকক কৰায়ত্ত কৰাৰ দাবীত স্থানীয় লোকে সাব্যস্ত কৰিছিল তীব্ৰ প্ৰতিবাদ। বাছেৰ আলীৰ হত্যাকাণ্ডৰ তদন্তৰ নামত আৰক্ষীয়ে ঘৰৰ পৰা উঠাই আনি 5 দিন ধৰি লকআপত সুমুৱাই থলে শিশুৰ লগতে কেইবাগৰাকীও মহিলা। গ্ৰেপ্তাৰ নকৰাকৈ শিশু আৰু মহিলাক লকআপত সুমুৱাই থোৱা কাণ্ড দেখি গুৱাহাটী উচ্চ ন্যায়ালয়ৰ কাষ চাপিল ভুক্তভোগীৰ আত্মীয়। সেই আৰ্জিৰ শুনানি লৈ আদালতে ধুবুৰীৰ আৰক্ষী অধীক্ষক অপৰ্ণা নটৰাজনক ককৰ্থনা কৰি নিলম্বনৰ নিৰ্দেশ দিলে বিলাসীপাৰা থানাৰ প্ৰতিজন আৰক্ষীক। Superintendent of Police. Yes. Again, you are trying to tell us what is day and what is night. No, Your Lordship. Why could your officers not have waited for 2 more hours? I apologize that we did not wait for. You are a lady. And how your officers have behaved with women? What have you done till now? These facts are on the record. Your own document. 4:15 a.m. She is brought to the police station with a child. আদালতৰ সেই নিৰ্দেশ মতে ধুবুৰীৰ পৰা তালি টোপোলা বান্ধিব লগা হল আইপিএছ অপৰ্ণা নটৰাজনে। ধুবুৰীৰ পৰা জ্যোতিৰ্ময় চক্ৰৱৰ্তী, ৰিপৰ্ট News18 অসম নৰ্থ ইষ্ট। বাতৰিখিনিতে সময় হৈছে বাণিজ্যিক বিৰতি। কেৱল ষ্ট্ৰং নহয় মাইথন ষ্ট্ৰং মাইথন ষ্টীল।